মই চেনেল পিঞ্চাস আজনী ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই বেলেগ ধৰণৰ ৰেচিপি এটা মানে আপোনালোকে সকলোৱে ভাল পাম ৰেচিপি এটা আজি বনাবলৈ চেষ্টা কৰিছো আৰু আগতেও বনাইছো তথাপি আজি মই বনাই আপোনাক লগত শেয়াৰ কৰিম বুলি ভাবিলোঁ মইনো কেনেকৈ বনাও তাৰপিছতে আজি বনাম মই হেৰি জেম বনাম টেঙামৰা জেম সেয়া অলপ টেঙামৰা ৰোৱা আছে এতিয়া কাটিব যাম কাটি লৈ এতিয়া অলপ দেৰি পিছতে মই বনাই আছো জেম তেতিয়াহ'লে মই কেনেধৰণে বনাম ন একদম সহজ পদ্ধতি একদম খুব সোনকালে হ'ব আৰু তেনেধৰণে মই বনাম খুব কম সময়ত আপোনালোকে এইটো বনাই খাব পাৰিব খালি ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাব তেতিয়াহ'লে বলক আমি এতিয়া জেম কাটো অ' জেম নহয় টেঙামৰা কাটো আহক তেতিয়াহ'লে অ' বৌয়ে কাটিয়ে আছে এফালে ত' মই কেচিয়ে কাটিম কেচিয়ে কাটি আছো হাতে ছিঙিব নোৱাৰি এই টেঙামৰা কেইজোপা গম পাইনি এই টেঙামৰা কেইজোপা হৈছে বৌৱে এই বেপাৰী এজনে দিবলৈ আহে ঘৰত তাৰপিছতে সেই ডাল মুঠি মুঠিকৈ যে বিকে যে ডাল তাৰপিছতে সেই ডালবিলাক বৌৱে গুজি থৈছিলে গুজি থৈ সাতজোপামান হ'ল চাওকচোন কিমান ধুনীয়া হৈছে গছকেইজোপা ইয়াতে লাগিলে ডাল অঁ ডালৰ পৰা চব ইমান ধুনীয়া হৈছে টেঙামৰাখিনি লাগিছে আমাক খুৱাই চৰিছে নাই এয়া চাওক ইমান ধুনীয়া হৈছে টেঙামৰাখিনি আমাৰ মানে ডালৰ পৰাই হৈছে মানে পুলিৰ পৰা নহয় আৰু বজাৰৰ পৰা কিনা ডালেই হওক চাওকচোন দেখাই দে এয়া বহুতখিনি চিঙা হ'ল এতিয়া এইখিনি আমি গুচাম গুচাই মেলি এতিয়া আমি এইখিনি জেম বনাম তেতিয়াহ'লে আজি আমাৰ এয়া চিঙা হৈ গৈছে বৌয়ে মানে উঠনিৰ পৰা চিঙিয়ে আছিলে মোৰ ব্লগটো বনোৱা দেৰি হ'ল সেইকাৰণে মই দেৰি পৰা আৰম্ভ কৰিলোঁ তেতিয়াহ'লে আমি বাকীখিনি কাম আৰম্ভ কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক এইখিনি প্ৰেছাৰত ভৰাই লৈছোঁ প্ৰেছাৰত ভৰাই হুইচেল এটা মাৰিম এইখিনি প্ৰথমে প্ৰেছাৰত দিলোঁ তাৰপিছতে অলপ পানী দিম সেইটো জোখাৰে পানী দিম পানী দিয়াৰ পিছতে মই হুইচেল এটা মাৰিলে অতি কম সময়তে আমাৰ জেমটো আজি হৈ যাব তেতিয়াহ'লে আমি এতিয়া আমাৰ জেম বনাবৰ বাবে এতিয়া আমি আৰম্ভ কৰোঁ এই চাওকচোন এয়া ইমানখিনি ফুল হৈ গ'ল মোৰ প্ৰেছাৰটো তাৰপিছতে ইয়াত এতিয়া পানী দিম টেঙামৰাখিনি এই পানী দি পিনে এই তিনিটা মানে হুইচেল মাৰি ল'লোঁ চক ইমান ধুনীয়াকৈ সিজিছে টেঙামৰাখিনি ইয়াৰ পিছতে আমি জেম বনাম তাৰ আগতে ভাবিলোঁ কি মই আপোনালোকক মোৰ ছাৰপ্ৰাইজ গিফ্ট কেইটামান দেখাবলৈ মন গ'ল তেতিয়াহ'লে বলকচোন মইনো কি ছাৰপ্ৰাইজ পালোঁ তেতিয়া আপোনালোকক দেখাওঁ আহক তেতিয়াহ'লে অহ এৰি মই আপোনালোকক এটা ধুনীয়া মই ছাৰপ্ৰাইজ এটা পালোঁ নহয় মই একদম ঘৰত গৈছিলোঁ কেইদিনমান ঘৰৰ পৰা অহাৰ পিছত মোৰ বাবে ছাৰপ্ৰাইজ ৰেডি হৈ আহিছিলে আপোনালোকক দেখা দেখা বুলি ভাবি মানে একদম টাইমটো মই মিলাব পৰা নাই তথাপি মই আপোনালোকক দেখাওঁ তো নেদেখালেতো ভাল নালাগিব তেতিয়াহ'লে বহুত দামী ভাল আৰু ছাৰপ্ৰাইজ এটা মই মনে বিচৰা ভাল লগা ছাৰপ্ৰাইজ এটা পালোঁ তো এইটো এইটো চাওকচোন তানিষ্কৰ হয় বহুত দিনৰ পৰা বিচাৰি আছিলোঁ বহুত দিনৰ পৰা নহয় বিচাৰিছিলোঁ আৰু এইটো চাওক এইটো তো এতিয়া মই খোলোঁ বৰ ভাল লগা এইটো এইপাত মোক মায়ে দিলে মানে শাহু মায়ে দিলে তো মই ঘৰত গৈছিলোঁ কেইদিনমান আহি আহি পোৱাৰ পিছত দেখিছোঁ একদম মোৰ বাবে গিফ্ট ৰেডি হৈ আছে তাৰপিছতে এইপাত অৱশ্যে মোক অকলে দিয়া নাই এইপাত বৌকো দিলে এই বৌকো দিছে অৱশ্যে দেই বৌয়ে বোলে বেৰেফেলা আছে মইহে নাখাইছোঁ দেই বৌয়ে নেদেখাই আকৌ মইহে দেখাইছোঁ চাওক এইপাত ইমান ভাল লাগিছে চাওক এইপাত ভাল লাগিছে এইপাত বালা হয় দুটা বালা বুলি কয় মোৰ বহুত ভাল লাগে দুটা বালা হয় তাৰপিছত তাৰপিছত ছেকেণ্ডত দেখাইছোঁ মোক মোৰ হাজবেণ্ডে কি দিলে এইয়া চাওক ইমান ধুনীয়া মই পেকিং অৱশ্যে খুলিলোঁ মানে দেখি পেকিং দেখাৰ লগে লগে খুলিব মোৰ গুচি যায় আনবক্সিং কৰিবলৈ থাকি গ'ল তথাপিও দেখাই আছোঁ এইটো ডাৰ্ক টচ হয় কালাৰটো মোৰ বহুত ভাল লাগে কিন্তু চব মোৰ মোতকৈ মোৰ হাজবেণ্ডে এই কালাৰটো বহুত বেছি ভাল পায় এইটো কি কালাৰ পৰিব এইটো কি কালাৰ পৰিব বাৰু অলিভ গ্ৰীণ নহয় গ্ৰীণেই হয় ন অলিভ গ্ৰীণ টাইপ অলিভ গ্ৰীণ টাইপৰে হয় মেহেন্দি মেহেন্দি কালাৰ মেহেন্দি কালাৰতে হেনা হেনা কালাৰ টাইপ হেনা কালাৰতে হয় এইটো মোৰ বহুত ভাল লাগে এই গোটেই চাদৰ পাৰি হয় তাৰপিছতে এইখন চাদৰ এইখন চাদৰ মই পিন্ধি দেখাম বাৰু তাৰপিছতে এখন মেখেলা হয় মই মেৰাই দেখাই দিম বাৰু তাৰ আগতে চাই লওক তাতকৈও ধুনীয়া একদম ভাল লগা গিফ্ট এটা ঠাণ্ডা দিনৰ বাবে ত' মই এবাৰ স্পেচিয়েল কোন নাপালোঁ এইটো লং হয়
প্রেসারত মই দুটামান হুইসেল মারি ললো, মরার পিছতে ভালকে গ্রেভি টাইপ হয়ে গেল। মই এতিয়া এই প্যানখনলে নমাই দিলো, নমাই অল্প উতলাই আছো এনেদরে, আর অল্প ডাঠ হবর বাবে, ডাঠ অল্প হলে মানে পটককে হয় আর সহজেই হয় আমার জ্যামটো, সেইবাবে আৰু জ্যামটো মানে ভালো হয়ে থাকে বহুত দিন, এনেধরনের ভালকৈ উতলালে বহুত দিন থাকে, বছরই থাকি যাব আপনাদের, এনেধরনের মই ভালদরে উতলাই লৈছো। চাওসন মানে ধুনিয়াকৈ উতলি আছে। তারপর এইখানে দেখিছে না, দাঁত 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 হয়েছে আর ইয়ার পানিখিনি আধা শুকাইছে। ইয়ার পিছতে মই এতিয়া চেনি দি দিম। এতিয়া এক লিটারের হিসাবে মই আজি টেঙামরাখিনি বনাইছিল। এক লিটার টেঙামরা রসত মই এক কেজি চেনি দিম, মানে সোৱাদ অনুসৰি মই এক কেজি চেনি দিব লাগিব, তেতিয়াহে তার সোৱাদটো ভালকৈ উঠিব। মই টেঙামরা লওঁতে ডেৰ কেজিয়ে লৈছিলো, তাৰ লগত মই এক লিটার পানি মিক্স কৰিছিলো, মিক্স কৰি চিটি দিলো। তাৰপিছতে এয়া মই চেনি দিছো, চেনি মই এক কেজিয়ে দিছো, সোৱাদ অনুসৰি দিয়া হৈছে আৰু চেনিটো। আপোনালোকে চেনিটো যদি আন্দাজ নাজানে, টেষ্ট কৰি কৰি মাজে মাজে চাব, টেঙা ভাবটো যদি বেছি হৈছে তাৰ তুলনাত আপোনালোকে চেনিটো তাত এড কৰিব পাৰিব, তেতিয়া খাবলৈ ভালো লাগে বহুত বেছি। নিজৰ সোৱাদ অনুসৰি কিছুমানে হয়তো বহুতে হয়তো মানে টেঙাটো খাই ভাল পাব পাৰে, অলপ অলপ টেঙা, বহুতে হয়তো অলপ বেছি মিঠা খাই ভাল পাব পাৰে। আজি আমাৰ জ্যাম হৈ গ'ল, ইয়াত এতিয়া এনেকৈ কৰি ঠাণ্ডা হ'বৰ বাবে থৈ দিম। তাৰপিছত যেতিয়া আৰু ইয়াতকৈ অলপ ঠাণ্ডা হৈ যাব তেতিয়া আমি বটলত ভৰাই দিম। চাওকচোন ইমান ধুনীয়া হৈছে ৰংটো। আজি আমাৰ টেঙামৰা জাম বনা হৈ গ'ল। তাৰপিছত এয়া চাওকচোন ইমান ধুনীয়া ৰং উঠিছে। এইটো আচলতে দেখাত এইটো ব্লেক হৈছে, কিন্তু ব্লেক নহয়, ৰেড হয়। তাৰপিছতে এয়া তাৰ কালাৰটো চাওক ইমান ধুনীয়া আহিছে। আজ মেনে ৰোজিলা কি জেম বনাই হে, তো দেখিয়ে কালাৰ কিতনা সুন্দৰ হ'ল, সুন্দৰ দিখ ৰহা হে, দেখিয়ে কিতনা সুন্দৰ হে। আৰু আজ মেনে ফাৰ্ষ্ট টাইম গুগল মেপ
ini Google में search किया था first time menu टेंगामरा का आसामीस में टेंगामरा बोलते हैं और English में रोजेला बोलते हैं और हिंदी में क्या बोलते हैं उसे न पता नहीं तो मैंने आज रोजेला की जाम बनाई है देखिए कलर इतना सुंदर है बाकी तो अपने खाओ ऐसा बोए तो खाबो Hetak kon ini he nostu apa imanggal lagi ya satu kayak dia kini ani lebay. Mau bodoh karena hepas lagi beli kan? Aduh bikin gitu kan lagi. Aduh jitu bonai itu pantu he pantu lagi beli mau. Tapi soalnya iman kini kostu kayak bonai itu he kini tuh nostu kini kayak korban. Jadi soal kaji emang hari gue, ekini pura gorong mau ya sih. Jadi soalnya panas hari besok botol lalu berapa mada, ek botol lalu di bulan lalu boleh lagi. Tom kayak putih saja jadi mukanya sih kayak boleh kalau next time aku video nopo. Mukanya berbar video bondo. Karena panas hok, jadi soal botol lalu berapa. Jadi emang video bagus sih, jadi like share subscribe kalau belum ini apa hari bo. Jadi kalau ini ada video lagi, aku tuh mungkin lagi. Jadi kalau aja lagi su, bye bye.